মই মুখ্যমন্ত্রী সারলে নমস্কার জনাই কইছো যে মই বড় দুর্ভগিয়া মই খেতি বাতি করিয়ে গরু ছাগলী পুহি মেলি বিভিন্ন হেৰি কৰিয়ে যেনতেনে জিয়াই থকা মানুহ সেয়েহে তেখেত লোকৰ আৰু এছ ডি চি ছাৰৰ সহায় অনুসৰি ইয়াক গুৱাহাটীলৈ নি মেলি হাড়ৰ কিবা ডিঙি অপাৰেশ্যন কৰা হৈছিল কিন্তু এতিয়া সুস্থ নহয় বিছনাতে আছে মালিকো মোৰ দুৰ্ভাগ্যবশত বেমাৰ মেডিকেলত আছে সেয়ে আপোনালোকৰ ওচৰত মই এটাই অনুৰোধ মালিকো ভাল হ'ব লাগে আৰু ল'ৰাটো মোৰ সুস্থ হ'ব লাগে তাৰ কাৰণে মই আপোনালোকৰ ওচৰতে সেৱা জনাই মই দুভাগি গৈছোঁ সেয়ে চিকিৎসা কৰাৰ পিছত ল'ৰাটো এনেকুৱা হৈছে মুঠতে এতিয়া বিছনাৰ পৰা উঠিব নোৱাৰেই আৰু হাত দুখনে একো খাব ববও নোৱাৰে আৰু প্ৰস্ৰাৱটো অট'মেটিক হৈয়ে থাকে আৰু কাপোৰ কানি একো পিন্ধিব নোৱাৰে বিছনা পত্ৰত কিবা শুবই নোৱাৰে চব বিছনা পত্ৰ তিতিয়ে থাকে এতিয়াও কানি কাপোৰ পিন্ধিব নোৱাৰা অৱস্থাতে বিছনাত পৰি আছে হাই ছেকেণ্ডেৰী পাছ হয় অসুখটো কৰোণা ভেকচিন প্ৰথম দিয়া তাৰ দুই নম্বৰ ভেকচিনটো পিছতে বেমাৰটো ধৰা পৰিছে ধৰা পৰাৰ পিছৰ পৰা তেতিয়াৰ পৰা ট্ৰিটমেণ্ট কৰি থকা হৈছে এতিয়া কিমান দিন হৈ গ'ল এবছৰ পাৰ হৈ গ'ল ট্ৰিটমেণ্টতে আছিলে তাৰপিছত আকৌ কিমান ছুটি কেতিয়া হৈছিল এইটো মই ইমান ক'ব নোৱাৰিম হয় হয় ল'ৰাজনৰ নাম নিৰঞ্জন দাস আৰু তেওঁ পিতা বোপাৰাম আৰু তেওঁ জটিল ৰোগত আক্ৰান্ত হৈ আছে আৰু চৰকাৰৰ পিনৰ পৰাও তেওঁলোকে দিয়া হৈছিলে সাহাৰ্য দিয়া হৈছিলে আমাৰ পাৰ্টিকুলাৰ আমি মাজুলী ৰেভিনিউ চাৰ্কেলৰ পৰা আমি তেওঁক সহায় জনাই আছোঁ বিভিন্ন সময়ত আৰু তেওঁ বৰ্তমান সুস্থ হোৱা নাই আৰু তেওঁ দেউতাও তেওঁৰ লগত লাগিলে তেওঁৰ অলপ অসুস্থ হৈছে বৰ্তমান তেওঁ চিকিৎসাধীন হৈ আছে যোৰহাট মেডিকেল কলেজত শুনমতে তেওঁ হৃদয় ৰোগ হৈছে বুলি তেওঁ খবৰ দিছে সেইকাৰণে মই চাব আহিলোঁ আজি তেওঁ ল'ৰাটোক আৰু তেওঁ এতিয়া উঠিবও নোৱাৰে বহিবও নোৱাৰে আৰু তেওঁ মানে যিমানখিনি শৌচালয় যিমানখিনি তেওঁ তাতেই কৰিব লগা হৈছে যথেষ্ট অসুবিধাত আছে তেওঁলোক আৰু তেওঁলোকে গৰু ছাগলী বেছি যিমান আছিলে চব বেছিখিনিয়ে তেওঁলোকে হেৰি কৰি আছে চিকিৎসা কৰি আছে আৰু আমি যিমানখিনি সমৰ্থ আছে আমি তিমানখিনি হেল্প কৰিছোঁ আমাৰ মাজুলী ৰেভিনিউ চাৰ্কেলৰ পিনৰ পৰা আমাৰ ষ্টাফবোৰে হেল্প কৰিছে আৰু আমিও তেওঁলোকক সময়ে সময়ে তেওঁলোকক হেল্প কৰি আছোঁ তেওঁ নিউৰ' চাৰ্জাৰীত তেওঁ দেখুওৱা হৈছিলে গুৱাহাটী মেডিকেলত স্পাইনেলৰ ইছ্যু আছে কেইটামান তেওঁ আৰু আমি ভাবোঁ যে তেওঁক আৰু ৰাইজক আমি এপিল কৰিছোঁ যে তেওঁলোকো অলপমান যাতে আমি স্থানীয় লোকসকলৰ লগতো কথা পাতিছোঁ আৰু আমি আনুষ্ঠানিকভাৱেও আমি ভাবিছোঁ তেওঁক আমি সাহাৰ্য কৰিম আমি ডিপাৰ্টমেণ্টৰ তেওঁলোকক থিয় দিম এইটো সময়ত আৰু আশা কৰিছোঁ তেওঁ সুস্থ হ'ব বুলি